কিন্তু আধার কার্ডৰ নাম বিলাক কেনেকে আহে কাৰবা বলে নাম তিল জুতি দলে নাম বলে আহিল বেছৰা হিল গতি জলে কাৰবা বলে বেছৰা নাম আছে কুলাই বুরুয়া নাম বলে আহিল বেছৰা সুলাই বুরুয়া পারিনা আৰু আৰু আধার কার্ড নিজৰ ফটোটো দেখিয়ে এনেকা লাগে জেনৰ কতবা গাঞ্জা বিক্ৰী কৰি কিনে থৰাহে পৰিছিল সাংসদে ফটোটো মাৰি দিছি হেই আজিকালি জিঅৰ যুগ হয়নে মানে আৰু আমাৰ টাইমত ভাগ্য ভাল স্কুল পঢ়ি থাকোঁতে কৰোণা অহা নাছিল যদি মোৰ চিন্তা হয় যদি কৰোণা আহিলহেঁতেন নদুকীয়া এয়াৰচেলৰ পেক ভৰাই কিনে মেছেজতে পৰীক্ষা দিব বাধ্য কৰা হৈছেগে আৰু জিঅ'ৰ ৰিচাৰ্জে হওঁতে অফিচৰ পৰা যেনেকৈ ফোন মেছেজ আহিব ধৰে এনেকুৱা ভাবিবলৈ বাধ্য হৈ যাওঁ যে মই অকলে ৰিচাৰ্জ নকৰিলে আম্বানী ডুবিহে যাব আৰু আজিকালি সৰু সৰু পোৱালিকেইটাই যিটো বয়সতে মোবাইল পায় আমি সেইটো বয়সত বুগুৰি গুটি গিলি দিলে পেটত গাছ গাজি বুলি ভাবিছিলোঁ ভাইহঁত যিবিলাকে পঢ়ি আছা কেৰিয়াৰৰ পিছত কেতিয়াও নদৌৰিবা কেৰিয়াৰৰ পিছত কেতিয়াও নদৌৰিবা চাইকেল চলোৱা কেৰিয়াৰ পিছে পিছে দৌৰিব আৰু পেটো কমিব হয়নে মানে পঢ়াৰ কথা এইকাৰণে কৈ আছো কিছুমান মানুহে মানে পঢ়াৰ কথা এনেকৈ সোধে যেন মানে এটা চৰকাৰী চাকৰি দি তাৰ জীয়েকক মোক দি সৰজোৱাহে বনাই ল'ব বনালেও ভাল আছিল ন সেইকাৰণে পলুৱে আনি বিয়া পতাই ভাল চিন্তা নকৰিবা ভাইহঁত কিছুমানে দুখ কৰে আমাৰ নিচিনা চেংৰাকেইটাই মৰিটো ফাৰ্ষ্ট লাভ আছিল ছেকেণ্ড লাভ আছিল আচলতে প্ৰথম প্ৰেম দ্বিতীয় প্ৰেম বালা কোনো বস্তুৱে নাই বিয়াৰ আগ বিয়াৰ আগমুহূৰ্তলৈকে চব ৰিহাৰ্চেল কিছুমানেতো বিয়া এটা পতাৰ পিছত আকৌ এটা পাতে সেইসকল দাদা যদি ইয়াতে ক'ৰবাত আছা নমস্কাৰ ইয়াৰ পৰাই শ্ৰদ্ধা আচলতে তেওঁলোকক ভুল নুবুজিব তেওঁলোক সঁচা প্ৰেমী কিয় কাৰণ প্ৰথমজনী পত্নীৰ কষ্ট দেখিব নোৱাৰিহে বেচাৰে দ্বিতীয়জনী বিয়া পাতে না না থকালোঁ আৰু এটা লাভ কি সিহঁতৰ এজনীয়ে পিটিব আহিলে আনজনীয়ে যাতে বাচাব পাৰে হয়নে যে নহওক ধেমালি কৰিলোঁ আপোনালোকৰ লগত বিয়া চেয়া নাপাব কাৰণ যিহেতু ধেমালিয়ে কৰে মোৰ কাম য'তে য'তে মৰম পাম তালৈকে যাম মানুহ হুহুৱাই মোৰ কাম আৰু য'তে মদ পায় তাতে পাকৰি পাকৰি খাম পুলক আভা মোৰে নাম না থকালো দুৰ্নীবাসীলৈ এটাই আহ্বান ইয়াৰ পৰা যোৱাৰ আগে আগে আপোনালোকৰ পৰা বিচাৰিম অশেষ মৰম আৰু আশীৰ্বাদ যাতে আৰু আগবাঢ়ি গৈ আপোনালোকক মনোৰঞ্জন দি থাকিব পাৰোঁ আৰু যদি কোনোবাই আজি মোক ফাৰ্ষ্ট টাইম ইয়াতে দেখিছে এটা চেনেল আছে পুলক নিশাচৰ বুলি চাব ৰিকুৱেষ্ট থাকিল এটা হয়নে দুধনৈৰ ল'ৰা আগবাঢ়ি গ'লে আপোনালোকৰ এটা প্ৰাউড মোমেণ্ট হ'ব আৰু মই কথা দিছোঁ দুধনৈলৈ এদিন গৌৰৱ কঢ়িয়াই আনিম হ'ব হাও আমাৰ নিকাশৰ শুনে হাও এছআই ছাৰ শুন কি কবি আর পুষ্পা ৰাজত যিটোহে খাপলা দিলে না গেলার গাতি ধরিব পালু না বোলে মোৰ চাকৰিতে থাকিম চাকৰি নাখাওঁ ছাৰ কিন্তু এনেকে ড্ৰেছত নাথাকিলে আপোনাক চিনি নাপাব নহয় সেইটোৱেতো সমস্যা পুলিচে ড্ৰেছত থাকিলেও প্ৰব্লেম ড্ৰেছত নাথাকিলেও চলা প্ৰব্লেম যে নহওক ইয়ালৈ কেনেকৈ পিছে অঁ এইগিলাখেন হ'ব ৰ